2 কিলোমিটাৰ স্কুটি চলাই খহনীয়ালৈ মুখ্যমন্ত্ৰীৰ যাত্ৰা ভগ্ন পথ ভগ্ন মথাউৰি নেওচি খহনীয়া স্থানত মুখ্যমন্ত্ৰী বিষয়াই দিয়া খতিয়ানৰ ওপৰত মুখ্যমন্ত্ৰীৰ উপৰ্যপৰি প্ৰশ্ন বৃহস্পতিবাৰে সম্পূৰ্ণ ব্যতিক্ৰমী ৰূপত দেখা গ'ল হিমন্ত বিশ্ব শৰ্মাক নিজে স্কুটি বিচাৰি ল'লে নিজেই চাবি খুজি নিজেই স্কুটি চলাই আগবাঢ়িল মুখ্যমন্ত্ৰী 2 কিলোমিটাৰ স্কুটি চলালে মুখ্যমন্ত্ৰীয়ে লগত বিধায়ক দিগন্ত ভৱেশ প্ৰমোদ জলেনো বাইকত বহিল ভাগে ভাগে তামোলপুৰৰ ৰঙিয়াত সংসাৰ মাতিছিল পুথিমাৰি নৈয়ে বগৰীমাৰীৰ ভগা মথাউৰিৰে বাগৰা পানী বিভিন্ন অঞ্চলত মাতিছিল ধ্বংসলীলা এতিয়াও মথাউৰি ওখ ৰাস্তাতে আছে বানাক্ৰান্ত বৃহস্পতিবাৰে নিজেই সমগ্ৰ ঘটনা পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে বিষয় অনা লিখিত খতিয়ানৰ খুদ ধৰিলে মুখ্যমন্ত্ৰীয়ে বয়লিং আগৰ পৰা হৈ আছিল আগতটো স্যাৰ 2020 হৈছিলে স্যাৰ 2020 হোৱাৰ পিছত আৰএছৰ প্ৰপ'জেল দিয়া নাছিলে এইখিনি পাৰ্টত স্যাৰ আমি আৰএছটো কৰিছিলোঁ কিন্তু ৰিপৰ্ট এটা দি দিয়ক যে কোন তাৰিখে ৱৰ্ক অৰ্ডাৰ পাইছিলে কিমান দিনত ক্লোজাৰ আছিলে 12 কিলোমিটাৰ দৈৰ্ঘ্যৰ মথাউৰিটোত ভৱিষ্যতে থাকিব নোৱাৰিব কোনো খুঁট এই নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিখিনি জাগাত ভাঙিলে সেই জাগাত যদি আকৌ মথাউৰি বনাই মথাউৰিটো নাথাকিব অকণমান পকাই বনাব লাগিব সুদীৰ্ঘ মথাউৰিটোৰ তিনি ঠাইত খহাইছিল পুথিমাৰিয়ে খৰস্ৰোতা পুথিমাৰিৰ খুঁটত নাৱত উঠিও গৰাখহনীয়াৰ প্ৰকৃত বুজ ল'লে ডক্টৰ শৰ্মাই মুখ্যমন্ত্ৰীক এনে ব্যতিক্ৰমী ৰূপত দেখা পাই দুখ দুৰ্দশাৰ কথা ক'বলৈ আগুৱাই আহিল বানাক্ৰান্ত এইটো আগৰ পৰা ৰিং নকৰে এইটোতো ব্ৰিজ ক্লজিং কৰি লাভ নাই এইটো আকৌ ভাঙি যাব প্ৰত্যেক বছৰে ভাঙে নেকি মুখ্যমন্ত্ৰীৰ স্কুটি যাত্ৰাত সংগ দিলে ৰাজ্যিক বিজেপিৰ সভাপতি তথা ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতা কমলপুৰৰ বিধায়ক দিগন্ত কলিতা তামোলপুৰৰ বিধায়ক জলেন দৈমাৰী বিটিআৰৰ মুৰব্বী প্ৰমোদ বৰুৱা দিয়ে আটাইকেইগৰাকী হ'ল বাইক আৰোহী ভৱিষ্যতে বানে পুনৰাই ক্ষতি কৰিব নোৱাৰিব বুলিও বানাক্ৰান্তক আশ্বাস দিলে মুখ্যমন্ত্ৰীয়ে ৰঙিয়াৰ পৰা মহেন্দ্ৰ কলিতা ৰিপৰ্ট প্ৰাগ নিউজ